Madhurima. Agbarhaise Sunfresh Dairy Whitener. Scalp Plus Shampoo. Shoktihali aru husto shoriror babe Ayurin Nutrigrain. Aru Cycle Pure Agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে ফেংচুই এক্সপৰ্ট জয়শ্রী বোস ফেংচুই হাস্ত্ৰ সম্পৰ্কে যদি কিবা জানিবলৈ বিচাৰিছে তেনেহলে আজি দেৰি একেবাৰে নকৰিব খুনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰ কেইটা আপোনাৰ টিভি স্ক্ৰিনত ফ্লেশ হৈ আছে এতিয়া হক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাও বাইদেউ অনুষ্ঠানটিলৈ স্বাগতম জনাইছো থ্যাংক ইউ ফেংচুই সম্পৰ্কে বহুতো কথা জানিম আজি আৰম্ভ কৰিবলৈ বিচাৰিছো ফেংচুই হাস্ত্ৰত বিশেষকৈ পাঁচবিধ এলিমেণ্টৰ কথা উল্লেখ আছে সেই এলিমেণ্টে কেনেকুৱা কেনেকুৱা ধৰণৰ হয় আৰু ব্যক্তি বিশেষত মানে এজন ব্যক্তিৰ সৈতে সেই এলিমেণ্টবিলাক কিদৰে জড়িত হৈ থাকে সেই বিষয়ে জানিবলৈ বিচাৰিম আচ্ছা এলিমেণ্ট আপোনাৰ পাঁচটা আছে সেইটো হ'ল আপোনাৰ উড এলিমেণ্ট আৰু তাৰপিছত আপোনাৰ ফায়াৰ এলিমেণ্ট আৰ্থ মেটেল আৰু ৱাটাৰ তাৰপিছত আপোনাৰ উডৰ আকৌ দুই ভাগ হৈ যায় ইন আৰু য়াং ইন য়াঙৰ সম্পৰ্কেটো আপুনি চাগে জানে য়াং হ'ল মানে যোনটো আপোনাৰ এলিমেণ্টৰ ষ্ট্ৰং নেচাৰটো হয় আৰু ইন হ'ল অলপমান ছাবমিছিভ নেচাৰটো হয় মানে ছাবডিউড নেচাৰটো হয় যেনেকৈ আপুনি উড যদি ধৰে য়াং উড যোনটো আমি কওঁ জিয়া উড বুলি কওঁ জিয়া উডটো আপোনাৰ হ'ব ডাঙৰ গছ এজোপা ডাঙৰ গছ এজোপাৰ আপোনাৰ ইন এলিমেণ্টটো হৈ যায় ঘাঁহ বা বেম্বু তে আপুনি যদি নেচাৰতো চাই তেতিয়া ডাঙৰ গছ এজোপা আপোনাৰ খুব ষ্টাবৰ্ণ হয় ষ্টাবৰ্ণ মানে তাক আপুনি পটকে আপোনাৰ হাৱা বতাহ মাৰিলে সি বেণ্ড নহয় সি ভাঙি যায় কিন্তু বেণ্ড নহয় আৰু আপোনাৰ ইন উড যোনটো হয় সি বহুত ফ্লেক্সিবল হয় তো মানুহৰ প্ৰকৃতিবিলাকো সেনেকুৱা হয় যদি আপুনি এতিয়া য়াং উড প্ৰকৃতিৰ মানুহ হয় তেনেহ'লে আপোনাৰ নেচাৰটো হ'ব ছাবমিছিভ চৰি ষ্টাবৰ্ণ ইণ্ডিপেণ্ডেণ্ট আপুনি হেল্পফুল হয় খুব ৰিচোৰ্চফুল হয় আৰু আপুনি যদি ইন এলিমেণ্টৰ মানুহ হয় তেনেহ'লে আপুনি হ'ল ছাবমিছিভ ফ্লেক্সিবল মানে আপোনাৰ যি ধৰণৰ প্ৰব্লেম নাহিলেও আপুনি এডজাষ্ট কৰি যাই থাকিব পাৰে কিন্তু য়াং উডটো হ'ল আপোনাৰ অলপমান যিহেতু ষ্টাবৰ্ণ সি এডজাষ্ট কৰিব পটককৈ নোৱাৰে আৰু মানে জেনেৰেলি এনেকুৱা ধৰণৰ মানুহবিলাক আপুনি দেখিলেও গম পাব অলপমান ডাঙৰ দীঘল মানে শ্বেপৰ হয় ঠিক আছে আৰু কিন্তু খুব ৰিচোৰ্চফুল আৰু পঢ়া শুনাত খুব শ্বাৰ্প হয় কাৰণ আৰু সিহঁতে কেতিয়া কি ধৰণে কি বস্তু শিকে আপুনি ঘপককৈ ধৰিব নোৱাৰে মানে ইহঁত আপোনাৰ যদি ল'ৰা বা ছোৱালীও য়াং উড প্ৰকৃতিৰ হয় তাহাঁতৰ পঢ়া শুনাৰ ষ্টাইলটোও বেলেগ হয় মানে সিহঁতে গান শুনি শুনি কেতিয়াবা আপুনি চাগে কলেজ লাইফতো দেখিছে কিছুমান মানুহ আছে গান শুনি শুনি মেথছ কৰে মষ্ট প্ৰবেবলি সেই মানুহজন য়াং উড প্ৰকৃতি বা ইন উড প্ৰকৃতি কাৰণে উডে আপোনাৰ তাহাঁতে ৰিচোৰ্চটো পায় ৱাটাৰৰ পৰা মানে পানীৰ পৰা হা কিন্তু সেইটোতো আপুনি নেচাৰতো চাব আপুনিতো দেখা নাপায় ঠিক আছে ছিমিলাৰলি এনেকুৱা প্ৰকৃতিৰ মানুহবিলাকে কি শিকি আছে বা কি মানে আপোনাৰ এডুকেশ্যন কৰি আছে কোনো বেলেগে গম নাপায় ওপৰত দেখিলে গম পাই যায় একো কৰা নাই কিন্তু একচুৱেলি সিহঁতে আৰামছে শিকি আছে নেক্সট আমি আহোঁ ৱাটাৰ এলিমেণ্ট হয় ৱাটাৰ এলিমেণ্ট হ'ল খুব ইণ্টেলিজেণ্ট আৰু আপুনি যদি চাই ৱাটাৰ এলিমেণ্টটো যি টি বস্তুৰ লগত এডজাষ্ট হৈ যায় আপুনি পানীটো যদি এটা গ্লাছত দি দিয়ে সি গ্লাছৰ শ্বেপ লৈ লয় যদি বটলত থয় সি বটলৰ শ্বেপ লৈ লয় যদি আপুনি তাক আপুনি ডাঙৰ এটা ড্ৰামত থয় সি ড্ৰামৰ শ্বেপ লৈ লয় চ' জেনেৰেলি এনেকুৱা প্ৰকৃতিৰ মানুহবিলাক কি হয় এডজাষ্টিং হয় যিকোনো পৰিস্থিতিত খাপ খাব পাৰে যিকোনো পৰিস্থিতিত সি খাপ খাব পাৰে আৰু বিশেষকৈ বহুত ইণ্টেলিজেণ্ট হয় জেনেৰেলি খুব কম ৱাটাৰ এলিমেণ্টে আছে যোনে আপোনাৰ মানে সি ইণ্টেলিজেণ্ট বা ৰিচোৰ্চফুল বা ক্ৰিয়েটিভ নহয় খুব কম হয় সেনেকুৱা ধৰণৰ আৰু যদি বিজনেছ পৰিস্থিতিটো চাই ৱাটাৰ এলিমেণ্টবিলাক খুব শ্বাৰ্প হয় ঠিক আছে তো আপুনি যদি আপোনাৰ নিজস্ব বিজনেছ আছে আপুনি ৱাটাৰ এলিমেণ্ট নহয় তেনেহ'লে আপুনি যদি এজন ৱাটাৰ এলিমেণ্টৰ এমপ্লয়ী ৰাখে সেই এমপ্লয়ীজনে আপোনাক এনেকুৱা ধুনীয়া ধুনীয়া ষ্ট্ৰেটেজি দিব যে আপোনাৰ বিজনেছটো আৰু ৰাইজ কৰিব মানে ষ্ট্ৰেটেজিষ্ট বুলি যাক কয় সেনেকুৱা টাইপ এনালিষ্ট ষ্ট্ৰেটেজিষ্ট এইবিলাক হ'ল আপোনাৰ চব ৱাটাৰ এলিমেণ্টৰ মানুহবিলাক ৱাটাৰ এলিমেণ্টতো দুই ভাগ আছে আমি কথা পাতিম সেই ভাগ দুটাৰ বিষয়ে ফোন কল আহিছে ইতিমধ্যে লৈ লৈছোঁ বাইদেউ হেল্ল' দক্ষিণ ফালে হ'ব হয় গতিকে কেনেকে কি কৰিলে ভাল হ'ব ঘৰখনত নহয় জানো
দক্ষিণ সাইডে হলে আপনার বেডরুমটো আপনি নর্থ সাইডে হলে ভাল হব আপনার বেডরুম আপনি নর্থ সাইডত দিব পারে বা সাউথ ইস্ট সাইডত মানে আপনার দক্ষিণ দক্ষিণ পূব সাইডত বা পূব সাইডতো দিব পারে ঠিক আছে সেইটো আপনার কারণে সুটেবল হব কিচেনটো আপনি ওয়েস্ট সাইডত হব পারে ওয়েস্ট বা আপনার সাউথ ওয়েস্ট বা নর্থ ইস্ট সাইডত আপনার কিচেনটো দিব পারে এইকেইটা আপনার নেগেটিভ এরিয়াজ হয় সেইকেইটাত আপনার কিচেনটো দিলে আপনার কারণে সুটেবল হব দরজাখন আপনার যেহেতু দক্ষিণ ফালে কয়ে আছে আপনার দরজাখন আপনি দক্ষিণ পূবর ফালেও দিব পারে আর ডাইরেক্টলি দক্ষিণতো থব পারে দুটাই আপনার কারণে ভাল হব দক্ষিণের অ্যাকচুয়ালি আপনার আমার ফেংশুই তিনি ভাগ হয় মানে 45 degrees টু 15 degreeske ভাগ করা হয় দক্ষিণ ওয়ান দক্ষিণ টু দক্ষিণ থ্রি এটা সিমানখিনি ডিটেলত বোধহয় আপনি আপনার ডাইরেকশনটো ঠিক নাজানে সেইমানখিনি ডিটেলত যদি কথা পাতিব বিচাৰে আপনি পার্সোনালি মোক কন্টাক্ট কৰিব পাৰে ফোন নম্বৰটো 9864091058 আৰু বাকিখিনিটো মই আপোনাক কৈয়ে দিলো বেডৰুমটো কোনফালে দিব চিলড্ৰেনৰ ৰুমটো আপুনি সেইফালে দিব পাৰে আপোনাৰ ল'ৰা ছোৱালীৰ ৰুম মানে নৰ্থ ইষ্ট আৰু চাউথ ইষ্ট এই তিনিটা হ'ল আপোনাৰ ভাল জেগা চাউথটো আপোনাৰ কাৰণে ভাল জেগা আপোনাৰ ঘৰখনৰ কাৰণে গতিকে সেই হিচাপে কৰিব পাৰে বিশেষ জানিবৰ বাবে আপোনাক যোগাযোগ নিশ্চয় কৰিব বুলি আশা ৰাখিছোঁ আমি ৱাটাৰ এলিমেণ্টৰ বিষয়ে কথা পাতি আছিলোঁ ৱাটাৰ এলিমেণ্টৰ আকৌ দুটা প্ৰকৃতি থাকে সেই বিষয়ে জানিবলৈ বিচাৰিছোঁ য়াং ৱাটাৰ এলিমেণ্ট আৰু য়িন য়াং এজ ইট ইজ মই যোনটো ক'লো খুব এক্টিভ হয় বিৰাট মানে কি হ'ব ষ্টাবৰ্ণ হয় মানে যোনে প্ৰ এক্টিভ হয় য়িনটো হ'ল আপোনাৰ ছাবমিছিভ য়াং ৱাটাৰ এলিমেণ্ট ধৰিলে আপুনি সাগৰ ধৰিব পাৰে সাগৰৰ পানীটো চাব বিশাল হয় আৰু খুব ফৰ্চফুল হয় তো যেতিয়াই আপুনি খুব ফৰ্চফুল মানুহ লগ পাব অলপমান ৰাউণ্ড শ্বেপত থাকে জেনেৰেলি ৱাটাৰ এলিমেণ্টবিলাক ৰাউণ্ড শ্বেপৰ মানুহবিলাক হয় ঠিক আছে যদি ৰাউণ্ড শ্বেপৰ মানুহ আকৌ এইটোও হয় যে ৱাটাৰ এলিমেণ্টটো বেছি আছে সিহঁতৰ চাৰ্টত সেইটোও হ'ব পাৰে কিন্তু জেনেৰেলি ৱাটাৰ এলিমেণ্টবিলাক অলপমান ৰাউণ্ডিছত থাকে অলপমান প্লাম্প ছাইডত হয় তো খুব ফৰ্চফুল নেচাৰৰ মানুহবিলাক ৱাটাৰ এলিমেণ্ট হয় তো এতিয়া আপোনাৰ যদি ফৰ্চফুল নেচাৰৰ মানুহ আপুনি পায় যোনে বিজনেছ ষ্ট্ৰেটেজিটো খুব ভাল তেতিয়া গম পাব পাৰে যে তেখেতে হ'ল ৱাটাৰ এলিমেণ্ট আকৌ ইফালে যোনটো আপোনাৰ য়িন এলিমেণ্টটো আছে সিহঁতে আকৌ যদি সিহঁতৰ চাৰ্টত অলপমানো উড থাকে লেখা মেলা কাম খুব ভাল কৰে সিহঁতে লেখা মেলা বা আপোনাৰ এই প্ৰেজেণ্টেশ্যনছ বা আপোনাৰ টিভি প্ৰেজেণ্টেশ্যনছ সেইবিলাকতো ভাল হয় তাৰপিছত নেক্সট এলিমেণ্ট আমি আহোঁ আপোনাৰ উড আৰু ৱাটাৰ কৰাৰ পিছত ফায়াৰ এলিমেণ্ট যিহেতু আপুনি টিভি হোষ্ট হয় আপোনাৰ ফায়াৰ এলিমেণ্টটো ক'ৰবাত নহয় ক'ৰবাত প্ৰেজেণ্ট আছে ফায়াৰটো হ'ল আপোনাৰ মেক্সিমাম আপোনাৰ ফেম নেম তাৰপিছত আপোনাৰ বিউটি গ্লেমাৰ সেইবিলাকৰ লগত জড়িত ঠিক আছে আৰু ফায়াৰ এলিমেণ্টে শ্বাইন কৰি খুব ভাল পায় তাৰো আকৌ দুটা ভাগ আছে আপোনাৰ য়াং ফায়াৰ এলিমেণ্ট আৰু য়িন ফায়াৰ এলিমেণ্ট য়াংটো হ'ল আপোনাৰ সূৰ্য আৰু য়িনটো হ'ল আপোনাৰ কেণ্ডেলৰ লাইটটো বা জুই যোনটো আমি কওঁ ঠিক আছে দুটাই কিন্তু খুব ডিষ্ট্ৰাক্টিভ হ'ব পাৰে সূৰ্যও বেছিকৈ হ'লে পূৰা মৰুভূমি টাইপ হৈ যায় বা আমাৰ পথাৰ চথাৰ চব শুকুৱাই যায় জুইটো আপোনাৰ কেণ্ডেল লাইট হ'লে খুব ভাল কিন্তু ফৰেষ্ট ফায়াৰ যদি হয় তেনেহ'লে চব ধ্বংস কৰি দিব পাৰে দুটা এলিমেণ্টৰে নেচাৰ হ'ল গিভিং নেচাৰ মানে মানুহক দি পেলাই খুব ভাল পায় কিছুমান মানুহ আপুনি চাব পকেটত আছে 100 টকা দি থৈ চবকে শেষ কৰি ক'ব মাইনাছ হৈ গ'ল 10 rupees ঠিক আছে এই দুটা নেচাৰ মানে আপুনি ফায়াৰ বা আৰ্থ হ'ব আৰ্থলৈ মই পিছত আহি আছো ফায়াৰ নেচাৰৰ মানুহবিলাক সেনেকুৱা হয় কাৰণ ছানেও আপোনাক ছান আপুনি যদি চাই সূৰ্যৰ ফালে চায় সূৰ্যই গোটেই পৃথিৱীখনক নিজৰ ৰেজ দি পেলাই কাভাৰ কৰি থৈ দিয়ে দিয়ে থাকে খালি একোতো লোৱাত নাই আৰু আপোনাৰ ছেইম কেণ্ডেল লাইটটো আপুনি আন্ধাৰ ৰুম এটাত কেণ্ডেল এটা জ্বলালে সি চাৰিওফালে পোহৰটো দিয়ে কিন্তু সিটো নিজে একো নলয় সিহঁতৰ নেচাৰটো সেনেকুৱা হয় খুব গিভিং নেচাৰত হয় জেনেৰেলি এনেকুৱা ধৰণৰ মানুহ আপুনি চেৰিটিত পাব আমি কথা পাতিম এই বিষয়ে বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ পিছতেই পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক মাধুৰিমাত আজি আমি কথা পাতি আছোঁ ফেংচুই এক্সপাৰ্ট জয়শ্ৰী বোছৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ
By the way, Kotabati Silu, a fire element or giving nature or homporke, heavy hypun or janibal. Fire element a deep ala cook palpa, Aromana take it or cook optimist her. Tigas, a man, Tahator pessimism to cook com. Our shine go cook palpa. Shine money etia judy, especially young fire element to Hujojun to sun element, sun bulico. এজ সূর্যটো শাইন কৰি খুব ভাল পায় কম্পিটিশন ভাল না পায় মানে সূর্য এলিমেন্টৰ মানে ফায়ার এলিমেন্টৰ ইয়াং এলিমেন্টৰ মানুহ ফায়ার ইয়াং ফায়ার এলিমেন্টৰ যদি আপুনি কোনবা এটা ৰুমত হুমায় বা কোনবা এটা পার্টিত যায় খুব সিয়ৰ বাখ কৰা মানুহজন পাব বা খুব নিজকে ই কৰি আছে গম পাব যে হেজন ইয়াং ফায়ার এলিমেন্ট আমি কথা পাতি মেবি হয় ফোন কল এটা আহিছে হ্যালো Hello? Hi, Kobo? Hello? Hong Yu Bichino Hose, I'm a Punora Hiso Bikotule. Go to get young fire element too. Mana shine good palpa. So party to my Abni Jack Dehibo Kubmane jokes, coyase, all man loud natured hoy. He took chances are high. The yang fire element. Center of attraction. Aro yin fire to oloman tatke kom hoy. Iman no hoy. But tekhet hokolyo mane center of attraction oloman bhal pay. Andhar room to ki pura pohor kori diye. Apuni candle to jitiya jolay pura andhar room to pohor hoy jay. Kintu at the same time ki pohor to kintu eta source pray ahe. Engane hiyo shine kori bhal pay kintu iman loud no hoy. Thik ase. Are generally khub giving nature hoy. So he kane enekwa dhoronor manuh bilek apuni related activity বা আপোনাৰ জট আপোনাৰ মানুহৰ লগত ডিল কৰিব লাগে হেনেকুৱা টাইপ অফ বিজনেছৰ আপুনি পাব আমি কথা পাতিম পুনৰ ফোন কল এটা আহিছে হেল্লো হেল্লো নমস্কাৰ কোনে কৈছে নমস্কাৰ নমস্কাৰ মই মাজুলী পৰা কৈছো কব কি জানিব বিচাৰিছে মই লৰা ছলি দুটা আছে তেওঁলোকে পহাৰ উপযুক্ত সময় আৰু পহাৰ দিশ বিষয়ে অকণমান ক'ব নেকি কোন দিশত কেনেকৈ পঢ়িলে ভাল হয় পহাৰ দিশ বা পহাৰ টেবুল কোনফালে থলে ভাল হ'ব নহয় জানো ধন্যবাদ প্ৰশ্নটোৰ বাবে হয় বাইদেউ আপোনাৰ লৰা ছোৱালীৰ ডেট অফ বাৰ্থটো ক'ব পাৰিবনে ছোৱালীজনীৰ ডেট অফ বাৰ্থটো হ'ল 1996 লৰাটোৰ ডেট অফ বাৰ্থ হ'ল 2012 তাৰিখটো ক'ব তাৰিখটো ছোৱালীজনীৰ 31st জানুৱাৰী আৰু লৰাটো 1st ফেব্ৰুৱাৰী আচ্ছা আপোনাৰ 1996ত ছোৱালী জন্ম হৈছে তাইৰ ডেস্কখন আপুনি পশ্চিম ছাইডত হ'ব পাৰে মানে আপোনাৰ ৱেষ্ট ছাইডত ঠিক আছে তাই পশ্চিম দিশ তাৰপিছত আপোনাৰ উত্তৰ পশ্চিম দক্ষিণ পশ্চিম আৰু উত্তৰ পূব ডাইৰেকশ্যন কিটা তাইৰ কাৰণে ভাল হয় আৰু আপোনাৰ লৰা ডেট অফ বাৰ্থটো কিমান কৈছিলে 1 ফেব্ৰুৱাৰী 2012 বুলি ক'লে 2012 আচ্ছা লৰাৰো আপোনাৰ গুটিকিটাই সিমিলাৰ ডাইৰেকশ্যন হয় আপোনাৰ পশ্চিম দক্ষিণ পশ্চিম উত্তৰ পূব আৰু আপোনাৰ দক্ষিণ পশ্চিম উত্তৰ পূব আৰু আপোনাৰ উত্তৰ পশ্চিম এইকেইটা চাৰিটা ডাইৰেকশ্যন তেখেতসকলৰ কাৰণে ভাল হয় চ' যেতিয়া বহিব পঢ়া শুনা কৰাৰ সময়ত মুখখন যাতে পশ্চিম ফালে থাকে ঠিক আছে পশ্চিম ফালে থাকিলে তেতিয়া তাহাঁতৰ পঢ়া শুনা বা এইটো তাহাঁতৰ বেটাৰ হ'ব গতিকে টেবুল পঢ়া টেবুলটো পশ্চিম দিশত যদি ৰাখে বা পশ্চিম মুৱাকে যদি বহি পেলাই পঢ়ে তেনেহ'লে নিশ্চয় ভাল পশ্চিম মুৱাকে বহি পেলাই পঢ়িলে বেছি ভাল হ'ব নিশ্চয় আমি আশা কৰিছোঁ সেই হিচাপে কৰিব বুলি আমি পুনৰ আহিছোঁ এলিমেণ্টৰ বিষয়ে কথা পাতি আছিলোঁ এইবাৰ কোনটো এলিমেণ্টৰ বিষয়ে কথা পাতিম আমি আৰ্থ এলিমেণ্টৰ কথা পাতোঁ নিশ্চয় আৰ্থ এলিমেণ্টৰ দুটা ভাগ আকৌ আছে য়াং আৰ্থ আৰু য়িন আৰ্থ য়াং আৰ্থটো হ'ল আপোনাৰ পাহাৰ ডাঙৰ পাহাৰ ঠিক আছে এতিয়া পাহাৰৰ নেচাৰটোতো আপুনি গম পাইছে পাহাৰটোতো আপুনি লৰাব নোৱাৰে ন একদম লৰাব নোৱাৰেতো আমি চেষ্টা কৰিলোঁ আণ্টি আনলেছ তাক ক্ৰেইন চেইন দি আমি কিবা দি ভাঙি দিওঁ তেতিয়াহে সি লৰিব চ' এক্সট্ৰিমলি ষ্টাবন নেচাৰ আণ্টি আনলেছ য়াং আৰ্থ মানুহক আপুনি বুজাই মেলি সি যেতিয়ালৈ অঁ বুলি নকয় তাক আপুনি মুভ কৰিব নোৱাৰে ইমুভেবল বুলি কয় আৰু ইন আৰ্থৰ প্ৰকৃতি একেবাৰে উল্টা ইন আৰ্থ হ'ল আপোনাৰ ফিল্ড পথাৰ পথাৰেতো আমাক কিমান বস্তু দিয়ে আপোনাৰ তাতে আপোনাৰ ৰাইচ আমি ধান খেতি কৰোঁ তাৰপিছত তাৰপৰা আমি মানে বেলেগ বেলেগ ধৰণৰ ক্ৰপছ পাওঁ সেই মানে ইন আৰ্থ হ'ল একদম গিভিং নেচাৰ আমি কথা পাতিম এই বিষয়ে আৰু বহুতো পুনৰ সময় হৈছে চমু বিৰতি অ'কে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা
বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছো আজি আমি কথা পাতি আছো ফেংচুই এক্সপার্ট জয়শ্রী বোসৰ হৈতে আহকৰ হৈতে পুনৰ কথা পাতো আমি কথা পাতি আছিলোঁ আর্থ এলিমেন্ট সম্পৰ্কে হ্যাঁ আর্থ এলিমেন্টৰ যোনটো আপোনাক মই কলো এটা হল খুব স্টাবৰ নেচাৰ আৰু এটা হল অত্যন্ত গিভিং নেচাৰ আর্থ এলিমেন্ট আকো খুব রিচ হোৱা চান্সেস থাকে জেনারেলি যোনবিলাক আপোনাৰ এক্সট্ৰিমলি রিচ পিপল থাকে তাৰ আপুনি যদি পাৰ্সেন্টেজটো চাই পাৰ্সেন্টেজ এটা হল আপোনাৰ জিয়া উড যোনটো আপোনাৰ ইয়াং উড উড মানুহবিলাক অলপমান ৰিচ হোৱাৰ খুব চান্সেছ থাকে তাৰপিছত নেক্সট হ'ল আপোনাৰ আৰ্থ এলিমেণ্টটো আৰু তাৰপিছত হ'ল আপোনাৰ ৱাটাৰ এলিমেণ্ট এই তিনিটা এলিমেণ্ট মানে বিজনেছৰ জেনেৰেলি পাৰ্চেণ্টেজ ৱাইজ যদি চাই ৰিচেষ্ট পিপল ইন দ্য ৱৰ্ল্ড তেতিয়া সিহঁতৰ ভিতৰত এই তিনিটা এলিমেণ্টে জেনেৰেলি থাকে ফায়াৰো থাকে কিন্তু অলপমান কম ফায়াৰৰ নেচাৰটো মোৰ লাইক গিভিং নেচাৰ ঠিক আছে তাৰপিছত আমি নেক্সট এলিমেণ্ট আহোঁ মেটেল এলিমেণ্টলৈ মেটেলৰ আকৌ দুটা প্ৰকৃতি আছে এটা হ'ল য়াং মেটেল এটা হ'ল ইন মেটেল য়াং মেটেল বুজাব গ'লে আপোনাৰ এটা ডাঙৰ পিচ অফ মেটেল মানে ধৰক আপোনাৰ ক্ৰেইন হওক বা মেটেলৰ ষ্ট্ৰাকচাৰ হওক ডাঙৰ মেটেল আৰু ইন মেটেল বুজাব গ'লে আপোনাৰ গ'ল্ড পেন তাৰপিছত আপোনাৰ যিকোনো জুৱেলাৰী মানে ছফ্ট মেটেল যোনটো কয় এতিয়া ইন মেটেলৰো নেচাৰ কিন্তু শ্বাইন কৰা নেচাৰ হয় ঠিক আছে মানে জেনেৰেলি আপুনি মডেলছবিলাক যোনবিলাক দেখে ইউৰোপীয়ান মডেলছ বা আমাৰ ইণ্ডিয়ান মডেলছে হওক মডেলছবিলাকৰ ফেভৰেবল এলিমেণ্টটো আপোনাৰ মেটেল হ'বই জেনেৰেলি মেটেল আৰু ফায়াৰ কাৰণ ফায়াৰ হ'ল আপোনাৰ শ্বাইন কৰাৰ যোনটো এটা থাকে কাৰণ মডেল এজন বা এক্ট্ৰেছ এজনৰ শ্বাইন কৰাৰ ইটো থাকিব লাগিব আগ্ৰহটো থাকিব লাগিব নহ'লে কিন্তু সিহঁতে ষ্টেজত উঠিব নোৱাৰে আৰু নেক্সট হ'ল আপোনাৰ মেটেল এলিমেণ্টটো থাকে মেটেল এলিমেণ্টটো আপোনাক বিউটিফুল দেখুৱায় মানে আপোনাৰো চাগে মেটেল এলিমেণ্ট আছে কাৰণ মেটেল এলিমেণ্ট থাকিলে মানুহবিলাকে সাধাৰণতে বগা হয় ওখ হয় দেখিব ধুনীয়া হয় আপুনি যদি ফিল্ম ৱৰ্ল্ডত চাই মেক্সিমাম লেডিজ যোনবিলাক থাকে তাহাঁতৰ মেটেল এলিমেণ্টটো ষ্ট্ৰং হ'বই মানে হয় ফেভৰেবল বা ষ্ট্ৰং এই মেটেল এলিমেণ্টৰ আৰু মানে ইন মেটেল হোৱা চান্সেছটো বেছি আৰু য়াং মেটেলবিলাক খুব হাৰ্ড ৱৰ্কিং হয় য়াং মেটেলত আপুনি ধৰক ডাও ধৰিব পাৰে ডাওটোকো আমি য়াং মেটেল বুলি কওঁ বিৰাট হাৰ্ড ৱৰ্কিং হয় আৰু সিহঁতে মানে খুব এল্ট্ৰিষ্টিক হয় মানে মানুহক হেল্প কৰি খুব ভাল পায় জেনেৰেলি এই এলিমেণ্টৰ মানুহবিলাক আপোনাৰ খুব মানে জাষ্টিছত বিলিভ কৰে তাৰমানে এই এলিমেণ্টৰ মানুহবিলাকে লয়াৰ হয় বা আপোনাৰ মানে জাজ বা পুলিচ এই ধৰণৰ মানে এইবিলাকত আপুনি সাধাৰণতে সিহঁতক পাব সিহঁতে মানে ৰাইট আৰু ৰংটো খুব বিলিভ কৰে গতিকে এই পাঁচবিধ যি পাঁচটা ধৰণৰ এলিমেণ্টৰ বিষয়ে কথা পাতিলোঁ এতিয়া এই এলিমেণ্টবিলাক আকৌ ব্যক্তি এজনৰ জীৱনত কেনেকৈ নিৰ্ধাৰণ কৰা হয় নিশ্চয় জন্মৰ তাৰিখ বা তেনেকুৱা কিবা জন্মৰ তাৰিখ আৰু টাইমটো লাগে প্লাছ আপোনাৰ এজন ব্যক্তিৰ চাৰ্টত মানে গোটেইকেইটা এলিমেণ্টো প্ৰেজেণ্ট থাকিব পাৰে বা এলিমেণ্ট কিছুমান নাথাকিবও পাৰে মানে আমাৰ আঠটা ষ্টাৰ্ছ থাকে আঠটা ষ্টাৰ্ছৰ ভিতৰত এতিয়া আপোনাৰ এটা উড হ'ব পাৰে এটা আপোনাৰ আৰ্থ হ'ব পাৰে এটা মেটেল এটা ৱাটাৰ এটা ফায়াৰ হ'ব পাৰে সেনেকৈ মিক্সচাৰো থাকিব পাৰে বা প্ৰেজেঞ্চ অফ খালি এটা এলিমেণ্টো থাকিব পাৰে সেইটো একচুৱেলি আপোনাৰ ডেট অফ বাৰ্থ আৰু টাইম অফ বাৰ্থ দি গম পায় যে আপোনাৰ কাৰ কোনটো আপোনাৰ ইউন' নেচাৰ হয় আমি বহুতো কথা জানিলোঁ এলিমেণ্টৰ বিষয়ে আজি সন্মুখত ফেংচুই ৰিলেট কৰা বস্তু কিছুমানো আছে এই বিষয়ে অকণমান সময় বেছি নাই অকণমান কিবা কিবি ক'ব নেকি আচ্ছা এইখন কি বস্তু দেখুৱা এইখন হ'ল আপোনাৰ লুপেন এইটো হ'ল ফেংচুই কম্পাছ মানে ট্ৰেডিশ্যনেল ফেংচুই কম্পাছ এইটো দি আমি জেনেৰেলি মেজাৰমেণ্ট লওঁ বা আপোনাৰ সেইবিলাক কৰা হয় এইটো যেনেকৈ আপুনি দেখা পাইছে এইটো বেম্বু হয় বেম্বুটো আপোনাৰ উড এলিমেণ্ট হয় বেম্বুটো আপোনাৰ উড এলিমেণ্ট হয় বেম্বুটো আপোনাৰ জেনেৰেলি ৰখা হয় ইষ্ট ছাইডত বা এই বা এইটো এডুকেশ্যনৰ সম্পৰ্কে বেছি হেল্প কৰে ঠিক আছে তাৰপিছত উইনচাইম আমাৰ সকলোৰে ঘৰত আমি ৰাখোৱে কিন্তু এইটো একচুৱেলি ইউজ কৰা হয় প্ৰটেকশ্যন হিচাপে তাৰমানে আপোনাৰ জেনেৰেলি ইয়াক হয় প্ৰটেকশ্যন বা আপুনি যদি আপোনাৰ ৱেল ষ্টাৰটো ধৰক আপোনাৰ নৰ্থ ইষ্ট ছাইডে পৰে মানে উত্তৰ পূব ছাইডে আপোনাৰ ৱেল ষ্টাৰটো আছে তেতিয়া উত্তৰ পূব ছাইডে সাধাৰণতে আমি পানী নাৰাখোঁ তেতিয়া আমি উইনচাইমটো ইউজ কৰোঁ আৰু প্ৰটেকশ্যন হিচাপে এই বছৰ যেনেকৈ আপুনি ইয়াক থ'ব পাৰে এই বছৰ মানে 2016ৰ কাৰণে ইয়াক আপুনি থ'ব পাৰে ইষ্ট ছাইডত চেণ্টাৰতো লগাব পাৰে বা আপোনাৰ ইয়ে ছাইডত লগাব পাৰে নৰ্থ ইষ্ট ছাইডত উত্তৰ পূব ছাইডত আমাৰ সন্মুখত লাফিং বুদ্ধও আছে গতিকে লাফিং বুদ্ধটো এইটো আপোনাৰ এলিমেণ্টটো কি হয়
বিভিন্ন এলিমেন্ট আছে ইয়াতে ইয়াতে আপোনাৰ মোষ্ট প্ৰবলি বোধহয় এইটো আৰ্থ এলিমেন্ট হয় সো এইটো আৰ্থ এলিমেন্ট হলে ইয়াক আপুনি আৰ্থৰ যোনফালে দৰকাৰ হয় তাতে থব পাৰে জেনেৰেলি লাফিং বুদ্ধ হিচাপে ইয়াৰ কোনো হেনেকুৱা ইয়ে নাই মানুহবিলাকে এইটো অলপমান ভুল বুজে এইটো একচুৱেলি এলিমেন্ট ৱাইজ হয় কিছুমান আপোনাৰ ধৰিব মেটেলত বনোৱা হয় কিছুমান আপোনাৰ আৰ্থত বনোৱা হয় কিছুমান ধুনীয়া উড কাৰ্ভিঙৰ বনোৱা হয় তো এলিমেন্ট ৱাইজ সি যোনটো বনোৱা হয় সেনেকৈ যদি প্লেচমেণ্ট কৰে তেতিয়া তাৰ লাভটো বেছি হয় আৰু কাছও আছে কাছটো আপোনাৰ আহিছে ইয়ে কি এলিমেণ্ট এইটো বোধহয় আৰ্ডেন হ'ব চেৰামিক হ'ব হাঁ তো এইটো আপোনাৰ চেৰামিক হ'লে এইটো আপোনাৰ আৰ্ডেন ছাইডত হ'লে বেষ্ট আপোনাৰ নৰ্থ ইষ্টত থ'ব পাৰে মানে উত্তৰ পূব ছাইডে বা দক্ষিণ পশ্চিম ছাইডে সেইফালে থ'ব পাৰে মানে আপোনাৰ ফেংশ্বুইত মেক্সিমাম বস্তু হ'ল চব এলিমেণ্ট ৰিলেটেড আৰু আপোনাৰ ৰেমিডিজ বিলাকো এলিমেণ্ট ৰিলেটেডে হয় আৰু সন্মুখত কইনো আছে কইনটো আপুনি ইউজ কৰিব পাৰে কইনটো একচুৱেলি মোষ্টলি ইউজ মই যোনটো পাৰ্চনেলি ইউজ কৰোঁ চল্ট ৱাটাৰৰ লগত সেইটো আপোনাৰ প্ৰিভেনশ্যন হিচাপে ইউজ কৰোঁ যেনেকৈ এই বছৰ যদি মোৰ যিকোনো ক্লায়েণ্টৰ ঘৰত গ'লে বা ইয়েৰ গ'লে আপুনি দেখিব চেণ্টাৰত থোৱা আছে এটা হ'ল জেনেৰেলি চেণ্টাৰত থাকে আৰু এটা হ'ল নৰ্থ ইষ্ট আৰু ডিপেণ্ড কৰে সিহঁতৰ মানে এইটোতো এনুৱেল ষ্টাৰ্ছকেইটা আৰু সিহঁতৰ যোনটো আপোনাৰ ঘৰৰ ৰিলেটেড ষ্টাৰ্ছকেইটা আছে বা অফিচ ৰিলেটেড ষ্টাৰ্ছকেইটা আছে যোন যোন জেগাত আপোনাৰ মানে ষ্টাৰটো বেয়া হয় তাতে আপোনাৰ কইনজ আৰু এইটো ইউজ কৰা হয় নিশ্চয় আমাৰ হাতত সময় নাই আপুনি বহুখিনি কথা জনালে এলিমেণ্ট সম্পৰ্কে লগতে বস্তু সম্পৰ্কেও জনালে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ আৰু অনুষ্ঠানটিৰ পৰা এইখিনিতে আপোনাৰ ওচৰৰ পৰা বিদায় ল'ব লাগিব অ'কে ধন্যবাদ ধন্যবাদ প্ৰিয় দৰ্শক এয়া আছিলে ফেংচুই এক্সপাৰ্ট জয়শ্ৰী বোস ফেংচুই শাস্ত্ৰ সম্পৰ্কে বহুতো কথা তেওঁৰ পৰা আজি আপোনালোকে জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা আজিলৈ বিদায় লোৱাৰ সময় হৈ গ'ল কাইলৈ এই একেটা সময়তে একেটা চেনেলতে মাধুৰিমা অনুষ্ঠানটিত আপোনাক পুনৰ লগ পাম আজিলৈ এইখিনিতে এৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে সানফ্রেজ ডেৰী হোৱাইটনাৰ স্কেল প্লাছ শ্বেম্পু শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবাতি